এয়া ওলাইছো যাবৰ কাৰণে সোৱানা ঘৰত এটা হাতত লৈছো দৈ আৰু এটা হাতত আম লৈছো কেঁচা আম চাটনি খাম আৰু এয়া গৈ আছো এইটো হৈছে ইমান লাইট আমাৰ ইয়াত নতুন হস্পিটেল খুলিছে এয়া আহি পালোঁ আৰু ঘৰৰ ওচৰতে আৰু আমাৰ ইয়াত চিনেমা হলত ইমান ভিৰ কম পিছত অলপ পিছত যামগৈ এতিয়া আগত সোমাই লওঁ সোৱানা ঘৰত সিহঁতে কি কি আয়োজন কৰিছে আৰু ঈদৰ দাৱাত আজি দুদিন পিছতহে আহিছোঁ ঈদৰ দাৱাত খাবলৈ এতিয়া সোমাম ভিতৰত আৰু সোমাই আছোঁ আপোনালোকে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল আশা কৰিছোঁ আপোনালোক ভালে আছে আজি মই আকৌ আহিলোঁ আপোনালোকৰ মাজত আৰু এটা ইণ্টাৰেষ্টিং ব্লগ লৈ কাৰণ কেইদিনমান ধৰি ঈদৰ দাৱাত খাই আছোঁ আজি আহিছোঁ সোহানা ঘৰত চ' এতিয়া সোহানা মোবাইল ধৰি আছে মোৰ আৰু আজি সোহানা ঘৰত আহিছোঁ ৰাতি দাৱাত খাবৰ কাৰণে এতিয়া দেখাম সিহঁতে কি কি বনাইছে আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লাইক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব প্লিজ তেনেহ'লে আহক দেখাই আছোঁ খেলাই আছে চাওকচোন দহ টকা বিছ টকাৰ কিবা খাই ভাবি ডাঙৰ ভাবি ডাঙৰ ভাবি ডাঙৰ পায়স বনাইছে অ' পিঠা এইটোতো মই চোৱাই নাই গাখীৰ ইটা গাখীৰ পোলাও বনাইছে বনাইছে বঢ়িয়া খোৱা আজি আৰু চিকেন হৈ আছে চিকেন কষা কি কি ৰান্ধিছে দেখাই দিলোঁ আৰু এতিয়া অলপ ওলালোঁ কাৰণ এতিয়া খোৱা দোৱা সময় হোৱা নাই আমাৰ ইয়াৰ চিনেমা হলত ইমান ভিৰ দেখিছেনে আৰু ভাইজান মুভি লগাইছে আমিও চাম ভাবিছোঁ আৰু এয়া মুভি ইমান মানুহ হেঁচা ঠেলা কৰি গৈ আছে আৰু এয়া মই খোজকাঢ়ি আছোঁ মই সোৱানা মেগী বনাই আছে আৰু ইহঁতে চিঞৰ বাখৰ কৰি আছে চেহান আৰু মইনা আৰু এইটো কি বনাইছে এইটো হ'ল বইলাৰ চিকেন আৰু দেখাই আছোঁ মেগীটো হওক আৰু আমি ৰাতি আহিছোঁ দাৱাত খাবৰ কাৰণে এইটো কি দেখিছে না আমৰ ভৰ্তা আম ভৰ্তা জীৱাত জল আহি আছেনে এইটো হৈছে মৰিচ জলকীয়া আৰু এইটো চেনি আৰু নিমখ আৰু আম এতিয়া আমি খাম আপোনালোকে চাই থাকক মরিচের গুঁড়া আছে নাকি আছে মরিচের গুঁড়া আছে আমৰ চাটনি বনাই খালোঁ তাৰপিছত এয়া খোজকাঢ়ি আহিলোঁ আহি পেলাই এয়া সকলোৱে মিলি এসাঁজ ভাত খাই আছোঁ আৰু এনেকৈ খালে খুবেই ভাল লাগে মানে মিলিজুলি সকলোৱে এদিন হ'লেও খাব লাগে খুবেই এনজয় কৰি আছোঁ আৰু খাই আছোঁ আপোনালোকে প্লিজ ব্লগটো শেষলৈকে চাব লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' জনাইছে প্লিজ এটাকৈ ছাবস্ক্ৰাইব মাৰি দিব